บาร์สโอกาก็ทำเบสิกโอเล่นเนื้อสาวบอลแคสเฮ้ดูปัวลีเหรอวะล่ะดูปัวลีเนี่ยสุบดีอันนี้เดี๋ยวดูดิเสดุ๊ยเสดุ๊ยHello everyone, কি খবৰ আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো। আজি এফালে যাব ওলাইছো। লগৰ বান্ধৱী এজনী আহি আছে, তাই আমাৰ ঘৰলৈ আহিব আৰু তাৰ পিছত আহি পালেই যাম। গতিকে ব্লগটো ইণ্টাৰেষ্টিং হ'ব, কলে যাওঁ এতিয়া নকওঁ বাৰু, আপোনালোকে চাই থাকক, গম পাই গৈ থাকিব। গতিকে আহকচোন ভিডিঅ'টো প্ৰথমৰ পৰা আৰম্ভ কৰোঁ। লগতে বতৰটো ইমানটা ভাল নাছিলে, 8টামান বজাৰ পৰা বতৰটো ইমান ভাল নহয়, কিনকিনা বৰষুণ দি আছিলে, বিশেষকৈ নগাঁৱত বাৰু বৰষুণ দি আছিলে, কিন্তু তাৰপিছত ভাল আহে, এতিয়া অকণ অকণ ৰ'দ ওলাইছে, গতিকে ভয় নাই বাৰু, নীতিটো বাইকত যাম যিহেতু, গতিকে চাই থাকক, ভিডিঅ'টো স্কিপ নকৰাকৈ ভাল পাব চাই। আৰু এয়া লগৰজনী আহি পাই গ'লহি, আমি যাম আৰু এতিয়া, ইয়াতে থৈ দে, অঁ নাই লৈ যা, পাৰিবি উঠাব, উঠাব নোৱাৰ মই নপ্ৰথম আৰু পৰিহে যাবি তই। আৰু এয়া যাবলৈ আমি আৰম্ভ কৰিলোঁ, কিন্তু কৰিলে কি হ'ব, বতৰটো কোলামোলা হৈ আহিছে, বৰষুণে পাব যেনহে লাগিছে, কি হয় আৰু। আহি আহি আধা ৰাস্তা পালোহি আৰু এতিয়া পূৰা বৰষুণ, দেখিছেনে, এইফালে আহি আছিলোঁ পূৰা বৰষুণে পালে আৰু এতিয়া ফচি আছোঁ, মানুহ এঘৰ পালোঁ তাতে ৰখি গ'লোঁ আৰু এয়া পূৰা বৰষুণ দি আছে। পিছত দেখাম আৰু, ৰান্ধনি বুলি কয় কাৰণে লাজ কৰিছে বেছি, ভালকে বনোৱা দেই, টেষ্টি হ'ব লাগিব বুলি, হ'ব হ'ব। আৰু ইহঁতৰ ঘৰত শহাপহু আছে, আহিছে ধুনীয়াকে খাই আছে, পূৰা বন খাই আছে, এইটো পোৱালি হ'বলা, এইটো পোৱালি নে চুব দিয়ে নিদিয়ে, অ' দৌৰিছে
বাইকৰ বিয়া আছিলে ডিচেম্বৰ মাহত আছিলে কা আন্দোলন হৈ আছিলে তেতিয়া আৰু কা আন্দোলনৰ সময়ত লগৰ কোনো নাহিলে ভয় ভয়কে মই আৰু মোৰ লগৰ এজনী তাৰ পল্লৱী পল্লৱী বনিয়া তাই ব্লগটো চাই থাকিলে মনত পৰিব চাগে তাই মই আহিছিলো ভয় ভয়কে দক্ষিণ পাটতো পুৰা একদম হুলস্থুল দিউপ চিউপ জ্বলাই কেনেকুৱা পৰিস্থিতি হৈ গৈছিলে আৰু ইহঁতৰ বিয়াৰ দিনাখনে কি কৰিছে নেটটো কাটি দিছিলে নেট কাটি দিছিলে ফেচবুকত ফটো দিব পৰা নাছিলে ষ্টেটাছো দিব পৰা নাছিলে দুখ আৰু পুৰা আৰু নেট কাটি দিছিলে কি দিন আছে হৈ আছিলে সঁচাই ভাবিলে ভয় লাগে এতিয়া কিন্তু এনেকুৱা পৰিস্থিতি হ'লে বহুত বেয়া হ'ব চৰকাৰখনৰ কাৰণে হয় নহয় বাৰু চৰকাৰৰ কথা বেছি ক'বলৈ নাযাওঁ চাই থাকক ব্লগটো এনেকৈ দেখাই থাকিম চ' আমি ভাত চাত খাই লওঁ তাৰপিছত আপোনালোকক দেখাই আছোঁ ভাততে মানে সব সাঙুৰি পেলাইছো ৰংটো বেছি ভাল লাগিছে অকণ চলাই চাব লাগিব আৰু এইখনে হৈছে এইখনতে ডিম্পাৰ দোকানখন আপোনালোকক যে দেখাম বুলি কৈছিলো আৰু এইজন হৈছে মাধুৰ্য এজন ডিগ্ৰীত একেলগে পঢ়িছিলে এতিয়া লগত ওলাবলৈ লাজ কৰিছে বেছে চাকৰি বাকৰি হব আৰু পুলিচত পুৰা দৌৰি আছে এছআই এছআই দিব আৰু ল'ৰা এতিয়া পৰা মোচন হৈ গ'ল ন আৰু ইহঁতে আলমাৰিখন ভাল বনাইছে দেই নিগনি চিগনি নোসোমায় আৰু ধুনীয়া আছে কাঠৰ বনালে নিগনি সোমাই যায় আৰু বেছি মাল ভৰোৱা নাই লাহে লাহে ভৰাই থাকিব গতিকে কামপুৰৰ কোনোবাই যদি চাই আছে ইয়ালে বস্তু চস্তু নিব আহিব পাৰে বিস্কুট চিস্কুট আছে এইফালে বিয়াৰ উপহাৰ আছে এইবিলাক মেকআপৰ বস্তু আছে কচমেটিকৰ ফুলি চুলিও ৰাখিছে নেকি ঠিকে আছে দি থাকে